প্ৰিয় দৰ্শক হাই স্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ লগত জড়িত পেডাগজিৰ কেইটামান প্ৰশ্ন এই ভিডিঅ'টিত ডিছকাছ কৰিম আশা কৰিম এই ডিছকাছনে আপোনাৰ প্ৰিপাৰেশ্যন কিমান আছে তাক জুখিব পাৰিব প্ৰথম প্ৰশ্নটি হ'ল dysgraphia is a what dysgraphia হয় কি এক speech disorder characterized by stuttering and errors in articulation b locomotor disorder characterized by gross motor impairment c neurological disorder characterized by trouble in forming letters and shapes Sari, psychological disorder characterized by lack of attention and impulsive behavior. কি হয় গতিকে dysgraphia হয় নিউৰলজিক্যাল ডিসঅৰ্ডাৰ ব্ৰেইনৰ লগত জড়িত এটা ডিসঅৰ্ডাৰ যাৰ বৈশিষ্ট্যটো হৈছে লেটাৰ ফৰ্মিঙত প্ৰব্লেম হয় আৰু শেপত প্ৰব্লেম হয় মানে আকাৰ যিটো থাকে লেটাৰৰ দিগদাৰ হয় তাত এ লিখাত মানে বহুত প্ৰব্লেম হয় আকাৰটো মানে আকৃতিটো মানে ভাল কৰিব নোৱাৰে আৰু হেতু মানে গোটেই ঠিক কৰিব নোৱাৰে মানে লেখনিটোকে তাক ক'ব dysgraphia নেক্সট প্ৰশ্নলৈ যাওঁ The approach to educating gifted children which moves them through curriculum at an unusually rapid pace is known as what এনেকুৱা এটা এপ্ৰোচ যি এপ্ৰোচত গিফটেড চিলড্ৰেনক এনেকুৱাকে এডুকেট কৰা হয় যাৰ দ্বাৰা কাৰিকুলামটো এটা বৰ বেলেগ ধৰণৰ লেভেলত বা গতিত গুচি যায় আপুনি কি ক'ব তাক ডিফাৰেঞ্চিয়েটেড ইনষ্ট্ৰাকশ্যন নে এনৰিচমেণ্ট এক্সিলাৰেশ্যন নে ইমাৰ্চন শুদ্ধ উত্তৰটো হ'ব এক্সিলাৰেশ্যন বুলি কোৱা যাব তাক পেডাগজিৰ ভাষাত Next question. Teachers who are working towards inclusive classrooms. এনে শিক্ষক যে শিক্ষকে ইনক্লুসিভ ক্লাছৰুমৰ বাবে কাম কৰি আছে আপুনি তাক কি মানে তলৰ কোনটো শুদ্ধ হ'ব সেই প্ৰসংগত এক ক্ৰিয়েট কাৰিকুলাম এডাপশ্যনছ দুই ইনকৰ্পৰেট ডাইভাৰ্ছ পাৰ্সপেক্টিভছ তিনি examine their own implicit bias চাৰি see diversity as an obstacle কোনটো শুদ্ধ হ'ব 1 2 3 4 1 2 3 1 3 4 নে 2 3 4 শুদ্ধ উত্তৰটো হ'ব আপোনাৰ 1 2 3 তাৰ মানে 2 নম্বৰ অপচনটো শুদ্ধ গতিকে পুনৰ ঘূৰি যাওঁ অপচনলৈ ইয়াত কৈছে যে ক্ৰিয়েট কাৰিকুলাম এডাপশ্যন এটো হ'ব ইনকৰ্পৰেট ডাইভাৰ্ছ পাৰ্সপেক্টিভ এটো হ'ব এক্সামিন দেয়াৰ অন ইমপ্লিসিট বায়াস ইমপ্লিসিট মানে ইনডাইৰেক্ট ওকে নেক্সট প্ৰশ্নলৈ যাওঁ এতিয়া নেক্সট প্ৰশ্নত কৈছে while dash agencies of socialization are predominantly important in infancy dash agencies of socialization also become important in early childhood গতিকে এই দুটা খালি স্থানত আমি পুৰাব লাগে কি হ'ব while tertiary হ'ব নে প্ৰাইমেৰী হ'ব নে সেকেন্ডাৰী হ'ব গতিকে ডাইৰেক্ট উত্তৰলৈ যাওঁ এটো হ'ব আমাৰ primary while primary agencies of socialization are predominantly important in infancy secondary agencies of socialization also become important in early childhood কথাটো হেতু okay next প্ৰশ্নলৈ যাওঁ according to Lev Vygotsky গতিকে লেভ ভায়োটস্কিৰ মতে তলৰ কোনটো শুদ্ধ হয় social factors influence language development but not cognitive development দুই cognitive development facilitates language development তিনি language development and cognitive development advance independent from each other চাৰি language development facilitates cognitive development গতিকে শুদ্ধ উত্তৰ লেভ ভায়োটস্কিৰ মতে language development কগনিটিভ ডেভেলপমেণ্টক ফেচিলিটেট কৰে মানে ল্যাঙ্গুৱেজ ডেভেলপমেণ্ট হোৱা মানে আপোনাৰ ব্ৰেইন ডেভেলপমেণ্ট হোৱা যদি আপোনাৰ ব্ৰেইন ডেভেলপমেণ্ট নাই হোৱা তেতিয়াহ'লে ল্যাঙ্গুৱেজ ডেভেলপমেণ্টো নহয় বা ইয়াৰ
vice versa. Next প্ৰশ্নলৈ যাওঁ. At which level of Lawrence Kohlberg's moral reasoning do children typically believe that people should live up to the expectations of the society and behave in good ways? লৰেন্স কোলবাৰ্গৰ মৰেল ৰিজনিঙৰ যিটো থিয়ৰী, সেই থিয়ৰীৰ কোনটো লেভেলৰ মতে চিলড্ৰেনে সাধাৰণতে এইটো কথাত বিশ্বাস কৰে যে মানুহে যিটো সমাজৰ এটা আশা থাকে, সেই আশাৰ মতে মানে জীৱন জীয়াব লাগে বা কাৰ্য কৰিব লাগে আৰু ভাল কাম, ভাল ৰাস্তা, ভাল ধৰণে থাকিব লাগে, সেইটোত মানে বিশ্বাস কৰে. পোষ্ট অপাৰেশ্যনেল লেভেল নে প্ৰি কনভেনশ্যনেল লেভেল নে কনভেনশ্যনেল লেভেল নে প্ৰি অপাৰেশ্যনেল লেভেল? শুদ্ধ উত্তৰ হ'ব আপোনাৰ 3, তাৰ মানে কনভেনশ্যনেল লেভেল. নেক্সট প্ৰশ্নলৈ যাওঁ. ৰিড দ্য ফলোয়িং ষ্টেটমেণ্টছ এণ্ড চুজ দ্য কাৰেক্ট অপশ্যন. গতিকে আমাক দিয়া উক্তিটো আমি পঢ়িব লাগে, তাৰপিছত তলত দিয়া অপশ্যনটো কোনটো শুদ্ধ এইটো চাব লাগে. এছাৰচন এ কৈছে ইণ্টাৰেকশ্যন উইথ মোৰ নলেজেবল আদাৰ্ছ ছাচ এছ টিচাৰ্ছ এণ্ড পিয়াৰ্ছ কেন প্ৰভাইড দ্য নেচেচাৰী ছাপৰ্ট এণ্ড গাইডেন্স টু হেল্প লাৰ্ণাৰ্ছ ডেভেলপ দেয়াৰ আণ্ডাৰষ্টেণ্ডিং এণ্ড স্কিলছ. যদি আমি এনে ব্যক্তিৰ লগত কথা পাতোঁ বা ইণ্টাৰেকশ্যন কৰোঁ যাৰ আমাতকৈ বেছি নলেজ আছে, হয়তো শিক্ষক হ'ব পাৰে বা পিয়াৰ্ছো হ'ব পাৰে আমাৰ সমপৰ্যায়ৰ, তো তাৰ পৰা আমি এটা ছাপৰ্ট পাওঁ, যিটো প্ৰয়োজনীয় ছাপৰ্ট আৰু গাইডেন্স, যাতে লাৰ্ণাৰবোৰে নিজৰ আণ্ডাৰষ্টেণ্ডিং আৰু স্কিল ডেভেলপ কৰিব পাৰে. এইটো কৈছে এছাৰচন. ৰিজন কৈছে ছ'চিয়েল ইণ্টাৰেকশ্যন ইজ এ কি কম্পনেণ্ট অফ লাৰ্ণিং এণ্ড ডেভেলপমেণ্ট. ইয়াত কৈছে যে ছ'চিয়েল ইণ্টাৰেকশ্যনটো হৈছে এটা গুৰুত্বপূৰ্ণ অংগ লাৰ্ণিং আৰু ডেভেলপমেণ্টৰ বাবে. এতিয়া কওক কোনটো শুদ্ধ কোনটো ভুল. বোথ এ এণ্ড আৰ আৰ ফলছ. Both A and R are true and R is the correct explanation of A. Both A and R are true but R is not the correct explanation of A. A is true but R is false. 7. শুদ্ধ উত্তৰ হ'ব আপোনাৰ 2, তাৰ মানে দুটাই শুদ্ধ আৰু আৰটো ৰিজনটো কাৰেক্ট এক্সপ্লেনেশ্যন হয় এছাৰচনৰ. নেক্সট. What is the main goal of assessment for learning? Assessment for learning or মুখ্য উদ্দেশ্য নহয়, লক্ষ্যটো কি? To identify students who can be categorized as slow learners, to evaluate student performance and assign grades, to provide feedback to students that can be used to improve their learning, to compare student performance to a standard or benchmark. কি হ'ব? শুদ্ধ উত্তৰ হ'ব আপোনাৰ 3, to provide feedback to students that can be used to improve their learning. নেক্সট প্ৰশ্নলৈ যাওঁ. At which age can children engage in word play and like jokes and riddles that involve a play on words? তলৰ কোনটো বয়সত চিলড্ৰেনে ৱৰ্ড প্লে কৰি ভাল পায় আৰু জোকছ আৰু ৰিডল এইবোৰ অন্তৰ্ভুক্ত হৈ থকা যদি কিবা খেল থাকে সেইবোৰো খেলি ভাল পায়, যদি কিবা শব্দৰ খেল থাকে ইয়াৰ লগত জড়িত? কি হ'ব? 12 বছৰ, 1 বছৰ, 3 নে 7? শুদ্ধ উত্তৰ 3 বছৰ. নেক্সট প্ৰশ্ন. কেৰল গিলিগেন has critiqued Kohlberg's theory of moral development. কেৰল গিলিগেন তেওঁ কোলবাৰ্গছৰ যিটো মৰেল ডেভেলপমেণ্ট থিয়ৰী আছে তাক সমালোচনা কৰিছিল. সমালোচনা এনে আৰু যি টি কৰি দিয়া নাই, তাৰ বাবে তেওঁ কাৰণ দিছে. গতিকে সেই কাৰণটো কি? শুদ্ধ উত্তৰ কি হ'ব? ফ্ৰম এ ছ'চিয়েল কগনেটিভ পাৰ্চপেক্টিভ, ফ্ৰম এ ফেমিনিষ্ট পাৰ্চপেক্টিভ, for not giving adequate importance to genetic factors, for using case study as the research method. শুদ্ধ উত্তৰ হ'ব আপোনাৰ from a feminist perspective. Next. One of the main characteristics of pre-operational thought according to Jean Piaget is dash, which refers to the tendency to focus on one aspect of a situation and neglect others. One of the main characteristics মানে বুজি পাইছে of pre-operational thought according to Jean Piaget.
জিন পিয়াজেৰ মতে প্ৰি অপাৰেশ্যনেল থটৰ এটা গুৰুত্বপূৰ্ণ বৈশিষ্ট্য মতে তলৰ কোনটো হ'ব মানে কজেশ্যন চেণ্ট্ৰেশ্যন ডিচেণ্ট্ৰেশ্যন ট্ৰান্সডাকশ্যন শুদ্ধ উত্তৰ হ'ব centration হ'ব which refers to the tendency to focus on one aspect of a situation and neglect others. Next প্ৰশ্নলৈ যাওঁ In early childhood growth dash and thinking is dash while in middle childhood growth dash and thinking is dash. বহুত কেইটা আমাৰ ইয়াত ৰিক্ত ঠাই আছে In early childhood growth কি হ'ব slow হ'ব somewhat egocentric steady logical steady somewhat egocentric slow logical গতিকে শুদ্ধ উত্তৰলৈ যাওঁ অপচনবোৰ নপঢ়ি শুদ্ধ উত্তৰ হ'ব in early childhood growth slows early childhoodত growthটো অলপ slow হয় আৰু thinking is আৰু তেওঁলোকৰ চিন্তাধাৰাটো অলপ আত্মকেন্দ্ৰিক হয় egocentric while in middle childhood growth is আৰু মিডল চাইল্ডহুডত গ্ৰোথটো অলপ ষ্টেডি হয় আৰু থিংকিংটো লজিকেল হয় নেক্সট which of the following is a gross motor skill তলৰ কোনটো gross motor skillৰ উদাহৰণ হয় বা মানে কোনটো হয় আৰু আমাৰ শুদ্ধ উত্তৰ কি হ'ব knitting swimming cutting along the outline of a circle on a paper cutting along the outline of a big rectangle on paper শুদ্ধ উত্তৰটো হ'ব চুইমিংটো গ্ৰছ মটৰ স্কিলৰ আণ্ডাৰত পৰে নেক্সট ফিজিকেল গ্ৰোথ এণ্ড ডেভেলপমেণ্ট ফ'ল' দ্য ডেছ এণ্ড ডেছ প্ৰিন্সিপালছ অফ ডেভেলপমেণ্ট কি হ'ব ইণ্টিগ্ৰেশ্যন চিম্পল টু কমপ্লেক্স ডিফাৰেঞ্চিয়েশ্যন কমপ্লেক্স টু চিম্পল নে চেফেল'ল'কডল টপ ডাউন proxim distal inner to outer proxim distal top down cephalocaudal inner to outer differentiation simple to complex na integration complex to simple amar শুদ্ধ উত্তৰ হ'ব 2 তাৰ মানে cephalocaudal তাৰ মানে top down হ'ব আৰু proximodistal inner to outer হ'ব okay number 2 মই দাগ মাৰি দিছো Physical growth and development follow the cephalocaudal top-down and proximodistal inner to outer principles of development. Next question. According to Howard Gardner, a philosopher has this type of intelligence and a sculptor has more this type of intelligence. Linguistic, interpersonal, spatial, intrapersonal, spatial, interpersonal, linguistic. গতিকে শুদ্ধ উত্তৰ 3 according to Howard Gardner a philosopher has intrapersonal type of intelligence and a sculptor has more spatial type of intelligence next experiential learning stresses on what experiential learning কিহত গুৰুত্ব দিয়ে control of teacher on the learning of children the role of reinforcement in learning importance of critical reflection learning as a product rather than a process শুদ্ধ উত্তৰ হ'ব 3 তাৰ মানে importance of critical reflection ত গুৰুত্ব দিয়ে experiential learning এ গতিকে experiential learning এ critical reflection ত গুৰুত্ব দিয়ে এটো হৈ গল next প্ৰশ্ন Which of the following is an effective method to enhance problem solving skills in children? তলৰ কোনটো ফলপ্ৰসূ মেথড হয় যদি আমি প্ৰবলেম সলভিং স্কিলৰ কথা কওঁ চিলড্ৰেনত এক ডিসকারেজিং ইন্ডিপেন্ডেন্ট থিংকিং এন্ড ফোকাসিং অন ডিক্লেৰেটিভ নলেজ 2 এনকারেজিং দেম টু এভয়েড ডিফিকাল্ট প্ৰবলেমছ 3 প্ৰভাইডিং দেম উইথ ৰেডিমেড সলিউশন টু প্ৰবলেমছ 4 গিভিং দেম অপৰচুনিটিজ টু ব্ৰেইনষ্টৰ্ম এন্ড মেক ইনটুইটিভ গেছেছ শুদ্ধ উত্তৰ 4 হ'ব তাৰ মানে giving them opportunities to brainstorm and make intuitive guesses next প্ৰশ্ন read the following statement and choose the correct option assertion কৈছে teachers should create a meaningful environment which seeks active participation and engagement of all children reason কৈছে all children are intrinsically motivated to learn and are capable of learning
কোনটো শুদ্ধ হ'ব ডাইৰেক্ট উত্তৰলৈ যাওঁ ইয়াত বহুতখিনি আছে অপশ্যন গতিকে শুদ্ধ উত্তৰ হ'ব দুটাই শুদ্ধ হয় এ এন আৰ আৰু আৰটো খালি শুদ্ধ এক্সপ্লেনেশ্যন নহয় এৰ নেক্সট which of the following process does not contribute to the course of learning তলৰ কোনটো প্ৰক্ৰিয়া course of learning ত কোনো ধৰণৰ কন্ট্ৰিবিউচন নবহায় organization categorization conceptualization decontextualization শুদ্ধ উত্তৰ হ'ব decontextualization next which of the following is an example of a question that requires students to reflect on their own thinking তলৰ কোনটো প্ৰশ্ন এনেকুৱা প্ৰশ্নৰ উদাহৰণ য'ত ষ্টুডেণ্টে নিজৰে থিংকিঙৰ ওপৰত ৰিফ্লেক্ট কৰিব পাৰে what is the relationship between nouns and verbs in a sentence what is the definition of a verb how do you change a verb to the present tense how has your thinking about the use of verbal changed since the beginning of the class শুদ্ধ উত্তৰ 20 তাৰ মানে 4 হ'ব how has your thinking about the use of verb changed since the beginning of the class এইটো প্ৰশ্নটো যদি সুধে তেতিয়া আৰু এই যেটো প্ৰসংগ ইয়াত উল্লেখ হৈছে তাৰ উদাহৰণ হ'ব নেক্সট which of the following is an example of an internal attribution for failure তলৰ কোনটো internal attribution for failure এটা উদাহৰণ হয় I receive a low grade because the teacher is a tough grader I failed the test because I didn't study enough I didn't get good mark because the teacher was biased I failed the test because my friends were distracting me শুদ্ধ উত্তৰ হ'ব 2 তাৰ মানে I failed the test because I didn't study enough next read the following statements and choose the correct option assertion A কৈছে at a very early age girls in most cultures across the world choose dolls as toys while boys prefer to play with cars reason কৈছে children organize information about what is considered appropriate for a boy or a girl on the basis of what a particular culture expects and behave accordingly assertion কৈছে যে বহুত আৰ্লি এজৰ পৰা ছোৱালীবোৰে বিভিন্ন কালচাৰত বা বহুত কালচাৰত এটো দেখা পোৱা যায় পৃথিৱীৰ খেলা ধুলা হিচাপে দলক লয় পুতলাক লয় আৰু লৰাবোৰে কাৰক লয় ৰিজনটো কৈছে চিলড্ৰেন অৰ্গানাইজ ইনফৰমেশ্যন এবাউট হোৱাট ইজ কনচিডাৰ্ড এপ্ৰপ্ৰিয়েট ফৰ এ বয় or a girl on the basis of what a particular culture expects and behave accordingly আৰু চিলড্ৰেনে এনেকুৱা ইনফৰমেশ্যন লয় according to কালচাৰৰ মতে যেটো হয় হেতুৱে লৈছে গতিকে কোনটো কি হ'ব ইয়াত এতিয়া 22ৰ শুদ্ধ উত্তৰ কি হ'ব অপচনটো চাই লওক মই ডাইৰেক্ট উত্তৰলৈ গৈ আছো শুদ্ধ উত্তৰ 2 হ'ব both a and r are true and r is the correct explanation of a robody both a and r are true and r is the correct explanation of a next as per Vygotsky dash plays a significant role in the development of conceptual abilities among children. Vygotskyৰ মতে তলৰ কোনটো অংগই গুৰুত্বপূৰ্ণ ভূমিকা লয় চিলড্ৰেনৰ কনচেপচুৱেল এবিলিটি ডেভেলপমেণ্টত tangible reward peer collaboration social isolation standardized curriculum শুদ্ধ উত্তৰটো হ'ব 2 তাৰ মানে peer collaboration সমনীয়াৰ লগত যদি collaborate কৰে next according to Vygotsky's theory inner speech মানে কি Vygotsky's theory মতে inner speech আপুনি কাক ক'ব it is a way for children to communicate with an imaginary friend it is a sign of cognitive immaturity it is a sign of developmental delay it is a way for children to regulate their own thinking শুদ্ধ উত্তৰ হ'ব it is a way for children to regulate their own thinking next 4-year-old Aparna says that a button is alive because it helps her tie her shirt together according to Jean Piaget her thinking is characterized by what 4 বছৰীয়া অপৰ্ণাই এটো কথা কয় যে আমি যেটো যে বুটাম ব্যৱহাৰ কৰো কাপোৰত হে কাপোৰ মানে হে বুটামবোৰ বলে হে বাটনবোৰ বলে জিয়াই আছে কাৰণ এইটোৱে শাৰ্ট দুটা শাৰ্টক একলগ কৰিবলৈ সহায় কৰে জিন পিয়াজেৰ মতে এই চিন্তাধাৰা কিহৰ বৈশিষ্ট্য হয়
Transductive reasoning, animistic thinking, centration, hypothetical deductive thinking. শুদ্ধ উত্তৰ হ'ব 2 তাৰ মানে animistic thinking. Next question যাওঁ. Which of the following is a typical characteristic of students having autism? তলৰ কোনটো autism থকা ষ্টুডেণ্টৰ এটা সাধাৰণ বৈশিষ্ট্য? Superior ability of differentiating fiction from fact, advanced socio-emotional reciprocity, frequent repetitive and recurring behavior, higher level of communication skills. শুদ্ধ উত্তৰ 3 হ'ব তাৰ মানে frequent repetitive and recurring behavior. মানে বিহেভিয়াৰটো সেম ফৰকে ৰিপিট কৰি থাকে. নেক্সট, ৰিড দ্য ফলোইং ষ্টেটমেণ্টছ এণ্ড চুজ দ্য কাৰেক্ট অপশ্যন. এছাৰশ্যন এ কৈছে টু ফেচিলিটেট ক্ৰিটিকেল থিংকিং এমং লাৰ্ণাৰ্ছ টিচাৰ্ছ শুড এক্সপ'জ দেম টু ডাইভাৰ্ছ চিটুৱেশ্যনছ এণ্ড ডিফাৰিং পাৰ্চপেক্টিভ. ক্ৰিটিকেল থিংকিং যদি আমি বঢ়াবলৈ বিচাৰোঁ লাৰ্ণাৰৰ মাজত তেতিয়াহ'লে টিচাৰসকলে তেওঁলোকক বিভিন্ন প্ৰকাৰৰ পৰিস্থিতিৰ লগত মোকাবিলা কৰিবলৈ শিকাব লাগে আৰু বিভিন্ন ধৰণৰ পাৰ্চপেক্টিভ দিব লাগে. ৰিজনে কৈছে ষ্টুডেণ্টছ লাৰ্ণ এণ্ড এনৰিচ দেয়াৰ এবিলিটিজ টু থিংক ক্ৰিটিকেলি এণ্ড ক্ৰিয়েটিভলি এজ দে এংগেজ ইন কনভাৰচেশ্যনছ এক্ৰছ ডিফাৰেঞ্চেছ. কৈছে কাৰণ ষ্টুডেণ্টে তেতিয়াহে নিজৰ ক্ৰিটিকেল থিংকিং এবিলিটিটোক বঢ়াব পাৰিব, ক্ৰিয়েটিভলি তেওঁলোকে কনভাৰচেশ্যন বিভিন্ন স্থানত বিভিন্ন ৰূপত এংগেজ কৰিব পাৰিব. শুদ্ধ উত্তৰ কি হ'ব? শুদ্ধ উত্তৰলৈ যাওঁ. ডাইৰেক্ট অপশ্যনটো আপোনালোকৰ মুখতে আছে, চাই লওক. শুদ্ধ উত্তৰটো হ'ব 2 তাৰ মানে দুটাই শুদ্ধ এ এণ্ড আৰ আৰু আৰটো কাৰেক্ট এক্সপ্লেনেশ্যন হয় এৰ. নেক্সট, দ্য প্ৰাইমেৰী গ'ল অফ লাৰ্ণিং শুড বি. লাৰ্ণিঙৰ প্ৰাইমেৰী গ'ল কি হোৱা উচিত? মেমৰাইজেশ্যন অফ ফেক্টছ, বিকামিং এক্সেলেণ্ট এট ৰট ৰিহাৰ্চেল, কম্পিটিং উইথ পিয়াৰ্ছ, ডেভেলপমেণ্ট অফ ক্ৰিটিকেল থিংকিং. শুদ্ধ উত্তৰ হ'ব 4 ডেভেলপমেণ্ট অফ ক্ৰিটিকেল থিংকিং. ক্ৰিটিকেল থিংকিংটো ডেভেলপ হোৱাৰেই আমাৰ গ'ল হ'ব লাগে লাৰ্ণিঙৰ, কিন্তু নহয়. বহুতে মুখস্থ কৰি থৈ দিয়ে আৰু বহুতে ভয়ত পঢ়ে, বহুতৰ মানে সেইটো নহয়গৈ ক্ৰিটিকেল থিংকিংটো, ছুপাৰফিচিয়েল থিংকিং হয়. নেক্সট, চিলড্ৰেন লাৰ্ণ মোৰ ইফেক্টিভলি ইফ এ কনচেপ্ট প্ৰচিডছ ফ্ৰম. চিলড্ৰেন বহুত ভালকৈ বা ফলপ্ৰসূভাৱে শিকিব পাৰে যদি তেওঁলোকৰ কনচেপ্টটো ক'ৰ পৰা ক'ৰলৈকে থাকে. জেনেৰিক টু স্পেচিফিক, এবষ্ট্ৰেক্ট টু কংক্ৰিট, কমপ্লেক্স টু চিম্পল, ৰেচনেল টু এম্পেৰিকেল. শুদ্ধ উত্তৰ হ'ব 3 কমপ্লেক্স টু চিম্পল. লাষ্ট কুৱেশ্যন, ভেৰিয়েবিলিটি ইন লাৰ্ণিং ষ্টাইলছ অফ ষ্টুডেণ্টছ. যদি আমি লাৰ্ণিং ষ্টাইলৰ কথা কওঁ ষ্টুডেণ্টৰ প্ৰসংগত, ভেৰিয়েবিলিটিটো কি হয়? should be valued and seen as a reflection of human diversity, should be ignored and attempts should be meant to bring uniformity in learning styles, should not be taken into consideration during teaching learning process, should be seen as a barrier and hindrance to teaching learning process. শুদ্ধ উত্তৰ 1 it should be valued and seen as a reflection of human diversity. ভেৰিয়েবিলিটি থাকিবই আৰু গতিকে তাক মানে ৰেছপেক্ট কৰিব লাগে, ভেলিউ দিব লাগে আৰু ৰিফ্লেকশ্যন মানে হিচাপে ধৰিব লাগে হিউমেন ডাইভাৰ্চিটিৰ. ভিডিঅ'টি চোৱাৰ বাবে ধন্যবাদ.